এডুকেশ্যন টিকে এছ এমচন সকলোকে স্বাগতম জনাইছোঁ ইয়াৰ আগত দুটা ভিডিঅ' দিছোঁ অলৰেডি আৰু এইটো হৈছে যে পঞ্চম শ্ৰেণীৰ পৰিৱেশৰ যিখন পেপাৰ আছে সেইখন প্ৰথম কথা পৰিৱেশৰ পেপাৰ কাটাৰ কাটোতে আমি এটা কথা মন কৰিব লাগিব প্ৰথমতে কুৱেশ্যন আমি পাঁচটা দিব পাৰোঁ ছয়টা দিবও পাৰোঁ গতিকে আমি তলত দিয়া প্ৰশ্নসমূহৰ উৎপৰা শুদ্ধ যিটো আছে সেইটো বাছি উলিয়াব কৈছোঁ বিকল্পটো গতিকে কিছুমানে কুৱেশ্যন দি দিবও পাৰে আমি আমি যিটো চমু উত্তৰ দিয়া কুৱেশ্যনকেইটা তলত দিছোঁ দুই নম্বৰত গতিকে ইয়াৰে আপোনালোকে চাই ল'ব পাৰে আৰু এইকেইটা নিদিলেও বেলেগ কুৱেশ্যনো দি দিব পাৰে তাৰপিছত দুই নম্বৰতো চমু উত্তৰ দিয়া ইয়াতে আমি পাঁচটা দিছোঁ দুই নম্বৰকৈ দহ নম্বৰ তিনি নম্বৰত কংখৰ লগত শংখ মিলোৱা চাৰি নম্বৰত আছে উদ্যোগ বুলিলে কি বুজা ভাৰতৰ চাৰিটা বৃহৎ উদ্যোগৰ নাম লিখিব কৈছোঁ উদ্যোগ বুলিলে কি বুজা ইয়াত দুই নম্বৰ দিছোঁ আৰু চাৰিটা বৃহৎ উদ্যোগৰ নাম এক নম্বৰকৈ চাৰি নম্বৰ ট'টেল ছয় নম্বৰ আৰু চাৰিটা প্ৰাকৃতিক দুৰ্যোগৰ নাম চাৰি নম্বৰ দিছোঁ পানী প্ৰদূষণ আৰু মাটি প্ৰদূষণৰ কাৰণ লিখিব কৈছোঁ চাৰি নম্বৰ দিছোঁ চমুটোকা লিখিব দিছোঁ মই আৰু ইয়াতে দুই নম্বৰকৈ দিছোঁ তিনি তিনিটা লিখিব দিছোঁ গতিকে আৰু আপোনালোকে বেলেগ এড কৰিব পাৰে কিন্তু তাৰ যিটো মাৰ্কছ মাৰ্কছটো চাই ল'ব গতিকে এনেকুৱা ধৰণৰ আৰ্হিত পেপাৰখন কাটিব পাৰে মই সেইটোৱে বুজাইছোঁ কেৱল যে এইখনেই কাটিব সেইখিনি সেনেকুৱা নহয় গতিকে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিয়ক ছাবস্ক্ৰাইব কৰি ৰাখক ধন্যবাদ থেংক ইউ